ৰাষ্ট্ৰীয় প্ৰেছ দিৱসত ব্যতিক্ৰমী প্ৰয়াস। প্ৰেছ কাউন্সিল অৱ ইণ্ডিয়াৰ প্ৰতিষ্ঠাৰ লগত সংগতি ৰাখি 16 নৱেম্বৰত সমগ্ৰ দেশত ৰাষ্ট্ৰীয় প্ৰেছ দিৱস পালন কৰাৰ লগতে ডিব্ৰুগড় জিলাৰ টেঙাখাটতো দিনজোৰা কাৰ্যসূচীৰে ৰাষ্ট্ৰীয় প্ৰেছ দিৱস পালন কৰা হয়। পুৱা এছ'চিয়েশ্যনৰ পতাকা উত্তোলন কৰে এছ'চিয়েশ্যনৰ সভাপতি হিতেশ্বৰ গগৈৰ লগতে স্মৃতি তৰ্পণ কৰে টেঙাখাট প্ৰেছ এছ'চিয়েশ্যনৰ ভাৰপ্ৰাপ্ত সম্পাদক আলোক তামুলীয়া। অনুষ্ঠানত ভূপেন্দ্ৰ সংগীতত নৃত্য পৰিৱেশন কৰে শ্বহীদ কুশল কোঁৱৰ সুকুমাৰ কলা কেন্দ্ৰৰ নৃত্যশিল্পীসকলে। লগতে অনুষ্ঠানত উপস্থিত থাকি গীত পৰিৱেশন কৰি শুভেচ্ছামূলক বক্তব্য আগবঢ়ায় গীতিকাৰ জ্যেষ্ঠ সাংবাদিক কবি অমৃত ৰাজখোৱাই। অঞ্চলৰ 10খন স্কুলৰ ছাত্ৰ ছাত্ৰীয়ে অংশগ্ৰহণ কৰা অনুষ্ঠানত বৰহাট মহাবিদ্যালয়ৰ প্ৰবক্তা বাৰীন্দ্ৰ দাস আৰু ডিব্ৰুগড় আকাশবাণীৰ কেন্দ্ৰৰ যুৱবাণীৰ ঘোষিকা মনময়ূৰী গগৈয়ে বিচাৰ কৰা বাতৰি পঢ়া প্ৰতিযোগিতাত প্ৰথম স্থান লাভ কৰে সৰস্বতী দেৱী বাগদিয়া হাইস্কুলৰ লুনা সোণোৱালে। টেঙাখাট জাতীয় বিদ্যালয়ৰ ক্ৰমে ভিতালী বৰুৱাই দ্বিতীয় স্থান আৰু জয়শ্ৰী গগৈয়ে তৃতীয় স্থান লাভ কৰে। আনহাতে ইংৰাজী মাধ্যমত এম ডি কেৰ অৰ্পিতা চক্ৰৱৰ্তীয়ে প্ৰথম স্থান, লিটল ষ্টাৰ হাইস্কুলৰ লিজা ৰাণী চমুৱাই দ্বিতীয় স্থান পাবলৈ সক্ষম হয়। সমান্তৰালভাৱে বক্তৃতা প্ৰতিযোগিতাত এম ডি কেৰ অৰ্পিতা চক্ৰৱৰ্তীয়ে প্ৰথম স্থান, দিহিং ভেলী হাইস্কুলৰ লাকী চাংমায়ে দ্বিতীয় স্থান আৰু দীপস্মিতা বৰ্মনে তৃতীয় স্থান অধিকাৰ কৰে। নৱ গগৈয়ে আগধৰা অনুষ্ঠানৰ পৰিচালনা কৰে এছ'চিয়েশ্যনৰ উপদেষ্টা ৰাজীৱ কোঁৱৰে। 200+ লোকৰ সমাৱেশ ঘটা প্ৰেছ দিৱসৰ অনুষ্ঠানত বিশিষ্ট ব্যক্তি হিচাপে উপস্থিত থাকে বিশিষ্ট সাহিত্যিক, প্ৰাক্তন সাংবাদিক তথা সাহিত্য পেঞ্চনাৰ গুণেশ্বৰ সোণোৱাল, বিশিষ্ট লেখিকা ফুলনি ফুকন, ডক্টৰ আম্বেদকাৰ বঁটাৰে বিভূষিত হিৰণ্য চেতিয়া গগৈ, নাট্যকাৰ শৰত গগৈ, টেঙাখাট আৰক্ষী থানাৰ ভাৰপ্ৰাপ্ত আৰক্ষী বিষয়া বিদ্যুৎ দত্ত, মাছৰ কেন্দ্ৰীয় সমিতিৰ কাৰ্তিক হাজৰিকাকে ধৰি অঞ্চলৰ কেইবাটাও জনগোষ্ঠীয় সংগঠনৰ বিষয়ববীয়া উপস্থিত থাকে। শেষত এছ'চিয়েশ্যনৰ সম্পাদক তিলক ফুকনে শলাগৰ শৰাই আগবঢ়াই অনুষ্ঠান সফল সামৰণি মাৰে। ভাৰতবৰ্ষৰ লগতে টেঙাখাটতো আমি বিস্তৃত কাৰ্যসূচীৰে আমি প্ৰেছ দিৱস ইতিমধ্যে আমি উদযাপন কৰি আছোঁ আৰু প্ৰথম কাৰ্যসূচী অনুসৰি ইতিমধ্যে আমাৰ পতাকা উত্তোলন কাৰ্যসূচী সম্পন্ন ঘটিছে আৰু ইয়াৰ পিছতে স্মৃতি তৰ্পণ হ'ল। স্মৃতি তৰ্পণৰ পিছতে আমাৰ ছাত্ৰ ছাত্ৰীসকলৰ সৰ্বাংগীন উন্নয়নৰ কাৰণে শিক্ষা সংস্কৃতি আৰু সাহিত্যৰ লগত ৰজিতা কৰি আমি দুটা বিশেষ কাৰ্যসূচী আমি অন্তৰ্ভুক্ত কৰিছোঁ। তাৰ ভিতৰত বিশেষকৈ বাতৰি পঢ়া প্ৰতিযোগিতা আৰু ঠিক সমান্তৰালভাৱে আমি বক্তৃতা অনুষ্ঠানৰ আয়োজন কৰিছোঁ। ইতিমধ্যে বাতৰি পঢ়া প্ৰতিযোগিতাত যথেষ্ট সঁহাৰি পাইছোঁ। টেঙাখাটকে আদিকে কৰি ডিব্ৰুগড়ৰ বিভিন্ন প্ৰান্তৰ পৰা বিদ্যালয়ৰ ছাত্ৰ ছাত্ৰীৰ উপৰিও মহাবিদ্যালয়ৰ ছাত্ৰ ছাত্ৰীসকলে অংশগ্ৰহণ কৰিছে আৰু এই অংশগ্ৰহণে আমি এটা কথা গম পাইছোঁ যে টেঙাখাট প্ৰেছ দিৱসৰ যি লক্ষ্য আৰু উদ্দেশ্য, এই উদ্দেশ্যসমূহ আমাৰ সাফল্যমণ্ডিত হৈছে বুলি ভাবিছোঁ। আৰু বিশেষকৈ আমি দুটা কথা বিশেষভাৱে গুৰুত্ব প্ৰদান কৰিছোঁ। ছাত্ৰ ছাত্ৰীসকলে যিহেতু কেৱল নিজৰ আনুষ্ঠানিক শিক্ষাৰ উপৰিও আজি এই বিজ্ঞান আৰু প্ৰযুক্তিবিদ্যাৰ যুগত বা প্ৰতিযোগিতামূলক যুগত যে কেৱল যে এনেকুৱা ধৰণৰ আনুষ্ঠানিক শিক্ষাই যে সৰ্বাংগীন উন্নয়ন হয় তেনে কথা নহয়, গতিকে সেই কথাটো প্ৰতিপন্ন কৰি আজি বিভিন্ন ধৰণৰ কাৰ্যসূচী হাতত লৈ আমি টেঙাখাট প্ৰেছ এছ'চিয়েশ্যনৰ বিশেষকৈ কৰ্মকৰ্তাসকলে যি আদৰণীয় পদক্ষেপ গ্ৰহণ কৰিছে এইটো সদায় টেঙাখাটবাসীৰ কাৰণে, ছাত্ৰ ছাত্ৰীসকলৰ কাৰণে বিশেষ উৎসাহ উদ্দীপনা, সাহস আৰু প্ৰেৰণা পাব বুলি আমি আশাবাদী।